Hello everyone, welcome back to my YouTube channel. My Josie Bure, apnalokor mo channel lole punorbar swagatam janaisu. Akha kor hokolo bilak bhale ase aru bihu bhale bhale gol. Bihu actually guswai nai hoy na, bihu joai nai. So aji ahibo alohi bihu bile actually bihu ekhopta hoy gol aru. Kintu aji alohi matiso mane bihu gitin nijei byosto ifale ifale joat. To ei karone ahibo aji alohi, alohi mane kunota hoy amor hotor. Kini matiso aru. So teoloke ahibo aji so kibakbi okman charge gar kori thoy aisu. মাংখবলা কখন মেরিনেট কৰি থৈ আছো আৰু আৰু কি কি আইটেম ন বনাই আজি খোৱাম আপোনালোকে সাবলৈ না পাৰিব সো ভিডিওটো আহকছন চাও কাৰণ আলোহি আহিলে ভিডিওটো এনিও এক্সাইটিং হৈ যায় আলোহিলা আহি থাকে সো বহুত বেছি ভাল লাগে আৰু আমি ভাল পাওঁ ন হাই মই হৈছো বিস্কুট খাইছো মই যে মই আলোহি বটা পিছত মই আই যাবাৰ উপতলৰে আৰু আজি বিহু খাবলৈ আহিব আৰু আমাৰ ঘৰ বিহু খাই পিনি আৰু মই বিহু নাচিম আৰু বিহু নাচিম আৰু আমাৰ ঘৰলৈ মানুহ আহিব আৰু মানুহে বাবা কৰিব আজি ককা ঘৰত থাকি ককাই মোক কইনা আনি দিব ককাই কইনা আইচিং কইনা আহিব আৰু ঠিক আছে আপোনালোকে ভিডিঅ'টো একদম সকলোকে চাই থাকক দেই আৰু যিসকলক নতুন কৰিছে তেওঁলোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইবো কৰি দিব হ'ব বাৰু এইখিনি লাষ্টত কথা পাতিম ন চ' ভিডিঅ'টো চাই থাকক মই যে মাৰ বিহু খাবলৈ আহিব যদি আৰু ৰেকৰ্ড ৰাখিব লাগিব নহয় হয় নে বিহু ফেমাছ হৈ যাব পাৰ জিমনাষ্টিক শিকাই দিয়া তুমি নাচটো জানে না তাই জানে বৰ ধুনীয়া তুমি দেখাই দিয়া তুমি কিমান নাচিব পাৰা দেখাই দিয়া আমি এতিয়া স্কুলৰ পৰা আহি আছো কালি আলহী গ'ল 9:30 মান হ'ল আমি আজি স্কুলৰ পৰা আহিলো ক'তো স্কুললৈ গৈছিলো স্কুলৰ পৰা আহিলো
কালি আলহি যাওঁতে 9:30 মান হল আৰু 9:30 মান হৈ গল তো আমি আজৰি হওঁতে মানে 11:00 মান বাজি গ'ল আৰু ডিউটি পা অহাই নাছিলে আজি ৰাতিপুৱা 10টা মান বজাত পাইছোহি আৰু তাৰপৰা আকৌ আমাক স্কুলৰ পৰা আনি গ'লে তো আমি কিবা কিবি ৰাস্তে ৰাস্তে কৰি কথাটো পাতিবলৈ দিয়া নাই যা বেয়া ছোৱালী আজি আমাৰ আইছেগে নেকানি নেকালি কান্দিছিলে স্কুলত আজি ভাল ছোৱালী সেইকাৰণে আমি ক্লে কিনি দিলোঁ দেখাই দিয়া আইছেগে কালি নাকান্দিলে কাৰণে আমি ক্লে আনি দিলোঁ অৰ্চিতাৰ লগত খেলিবলৈ লাগে বুলি এতিয়া অৰ্চিতাক মাতি দিয়া বুলি কৈছে খুব অৰ্চিতা মানে আজি দেউতাকৰ লগত গ'ল তাই আজি মনটো বেয়া আছিলে দেউতাকক বিচাৰি আছিলে সেইকাৰণে দেউতাকৰ লগত গ'ল আইছেঙে এটা বিচাৰিছে অৰ্চিতাক মাতি দিয়া নাই ক্লে খেলিবলৈ মই কৈছোঁ বেলেগ এদিনা খেলিম ন আমি ক্লে বিয়ালৈ আহিব অৰ্চিতা অৰ্চিতা আইছেঙৰ বিয়ালৈ আহিব এতিয়া অকল বিয়া পতা ধান্দাতে থাকে দেই আমাৰ ছোৱালীয়ে অকল বিয়া পতা ধান্দাতে থাকে দেই আজি স্কুলত ভাল লাগিলে আজি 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 আমাৰ বহিবলৈ জেগা নাছিলে আমি গৈ দলত গৈ দলত বহিলোঁ ভাল লাগে আৰু বহুতেই লেকচাৰ মাৰিলোঁ দলত ভিডিঅ' এটা বনাই দিছোঁ চবকে আজি পুৰা ফৰেনাৰ্ছে ভৰ্তি হৈ আছে শিৱদৌল আপেলো লগালগ ফ্ৰেছকৈ কাটি দিলে খায় আৰু ই নাপালে মই বেলেগ এটা খুলিছিলো সেইটো একদম পুৰা ধুনীয়াকে তোমালোকক ভিডিঅ' বনাই লৈছো দেই মই আমি এই মাত্ৰ স্কুলৰ পৰা আহি পাইছোঁহি অৰ্চিতা কালি মন্দকন ডালচিতা যে সেইকাৰণে আজি দেউতাকৰ লগতে গৈছে যাওঁতে আহোঁতে আমি একেলগে আহিছোঁ আৰু আজি আকৌ দলত বহি ল'লোঁ দলত বহি মানে বহুত ধুনীয়া টাইম পাইছোঁ যাৰ আৰু আজি বহুত ফৰেনাৰ্ছো আহিছিলে আৰু সেই তেওঁলোককে চাই চাই আমি একদম মানে টাইমটো পাছ কৰি দিছোঁ এনেকুৱাকৈ নেদেখা নিচিনাকৈ আৰু যেনিবা প্ৰথম দেখিছোঁ তেনেকৈ তেওঁলোকে বহুত ভাল আছে নমস্কাৰ দিছে আৰু নমস্তে দিছে চবে চ' ভাল লাগিলে আহিলোঁ গৰম দিন লাহে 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 আহি আছে আৰু গৰম মানে পৰি গৈছে লাহে লাহে তাকে এইকেইদিন যে পঢ়িবলৈ মেলিবলৈ আৰু বেছি দিগদাৰ হৈ যাব বুলি ভাবিছোঁ আৰু এইকেইদিন মই দেখিছোঁ ন ভিডিঅ'টো অকণকৈ বনাই থকা হৈছে মানে কমপ্লিটকৈ মই বনাবই পৰা নাই ইটো ওলাই থাকোঁতে মানে ভিডিঅ'টো কমপ্লিটেই কৰিব পৰা নাই তো আজি আহি মেলি ইফাই এতিয়া মানে ফ্ৰেছ হ'বলৈ পোৱা নাই মই বোলো নাই এনেকৈ মোৰ থাকিয়ে যায় তো মই পটককৈ হেৰি কৈ লওঁচোন কথাটো ন সেই বুলি ভাবি ল'লোঁ কথাখিনি কৈ ল'লোঁ তাৰপৰা আৰু কি হয় আৰু দিনটো আজি চাওঁ ইটো ন চুলিত ঘঁহা তেল এটা বনাবলৈ এল'ভেৰাৰ বাকলিটো গুচাই ল'ম তাৰপিছত ভিতৰখিনি ল'ম এয়া জবা ফুল লৈছোঁ আৰু এয়া মিঠিগুটি অলপ পিচি চাম আগতে মিঠিগুটি নিদিয়াকৈ মই বনাওঁ তেলটো এতিয়া চামচোন মিঠিগুটিকণ বনাই বহুত দিন লগোৱা হোৱা নাই মানে বহুত দিন বনোৱা নাই চ' মিঠিগুটিকেইটা পিচি লৈছোঁ এয়া দেখিলে এনেই জবা ফুলটো অকণ সৰুকৈ কাটি ল'লোঁ পাতো দুখিলামান দি দিছোঁ আৰু এয়া এল'ভেৰা জেলটো দিয়াই ল'লোঁ এই মই এই জেলটো লোৱা কামটো বহুত বেয়া পাওঁ এয়া দেখিছোঁ মিঠিগুটি বৰ পিছল হৈ যায় হাতখন অইল দি দিম দেই এতিয়া পূৰা উতলাই থাকিম আমলখি আৰু হেৰি কাটিব পাৰিলে ভাল এতিয়া মোৰ ওচৰত নাই মানে সেইকাৰণে দিয়া নাই ই ইমান গৰমতো ই হেৰি গলাই নাই চব আকৌ আচৰিত মানে অকণমান কমকৈ দি উতলিবলৈ দিছোঁ উতলি থাকিব আৰু ধুনীয়াকৈ তাৰপিছত উতলিব অকণমান দেৰি ঠাণ্ডা হ'ব চাকি ল'ম চাকি লৈ পেলাই ইউজ কৰিম আৰু
ইয়া মই বনাই আছো তেলটো তো আগতে মানে কি হল মই জল দুবার বনাইছো তেলকে তার আগৰ পৰা মই দিছিলোঁ নৰহিংহ পাত দিছিলোঁ জেতুকা পাত দিছিলোঁ আৰু কি দিছিলোঁ আৰু দুটামান বস্তু দিছিলোঁ আমলখি দিছিলোঁ আৰু হেলিখা দিছিলোঁ হেবাৰ বেছি মানে হে আমলখি হেলিখাটো মানে মেইন আৰু এটো দিব লাগে আৰু নৰহিংহটো জেতুকাটো ভাল কিন্তু মানে এবাৰ মই বিচাৰি নাথাকিলোঁ মুখতে আৰু এলোভেৰা ৰুই থৈছোঁ আৰু এলোভেৰা আৰু জবা ফুল ওপৰতে পালোঁ আৰু তাৰপৰা মিঠিগুটি লাষ্ট টাইম দিয়া নাছিলোঁ লাষ্ট টাইম চাহপাত অলপ দিছিলোঁ তাৰপৰা মিঠিগুটি দি পেলাই এতিয়া বনাওঁ সেই মানে কি হ'ল চুলিবোৰ বহুত বেছি ৰাফ হৈ গৈছে মোৰ একদম কেয়াৰ লোৱা নহয় সেইকাৰণে মানে বনাই আছোঁ তেলটো মানে একেবাৰতে মানে চব সোমাই যাওক আৰু জবা ফুল চব সোমাই যাওক আৰু মানে বেলেগে কেয়াৰ ল'ব নালাগে আগতে চুলিখিনি ভাল আছিলে দেই এতিয়া দেখিবলৈতো ঠিকেই লাগিছে কিন্তু ইমানো ভাল নহয় ফনিয়াওঁতে মানে মই অকণমান বেয়া পাওঁ ঝট লাগি যায় বেয়া হৈ গৈছে সেইকাৰণে মানে এতিয়া মানে ভাবিছোঁ তেলটো এনেকৈ ইউজ কৰিছোঁ আৰু এতিয়া অকণমান চকমানকৈ আপোনালোকেও ট্ৰাই কৰিবচোন ভাল হয় তেলটো আৰু মানে একেখিনি তেলখিনিতে চব সোমাই দিছোঁ আৰু মানে বেলেগ বেলেগকৈ আকৌ হেৰি কৰি মানে এনেই জবা ফুল লগালে ভাল ন স্পা কৰা নিচিনা মানে বিজল বিজল হয় যোনটো সেইটো সেইটো চুলিৰ কাৰণে বহুত ভাল তো সেইবোৰ ভাগে ভাগে কৰি থকা নাই দি দিছোঁ তাৰপৰাই যি পাম পাম আৰু নাপালে নাই আৰু ঠাণ্ডা হ'ব লৈছোঁ এক মিনিটৰ কাৰণে মানে চকুটো ইফাল কৰি দিলোঁ গোটেই উতলি গোটেই পৰি ফাচাং হৈ গ'ল আৰু অলপমান থাকিলেগৈ আপোনালোকে মোৰ নিচিনা এনেকুৱা নকৰিব ধ্যান দি থাকিব চাই থাকিব কাৰণ ই পটককৈ উতলি যায় যে ইমান গেছটো কমাই কমাই সেইকাৰণে শিকাই থাকিব লাগে ফেনটো আঁতৰিব সেইকাৰণে ঠাণ্ডা হ'বলৈ দিছোঁ ঠাণ্ডা হ'লে নিজে নিজে ফেনটো আঁতৰি যাব কি কৈছা কাগজ নহয় হেৰি লাগিব নাৰিকলৰ হেৰি আছে এগাল নিদিবা কইনা ভোক লাগিছে ৰবা দেই কইনাক খাবলৈ দিম কি খাব লাগিম এতিয়া কইনাটো দাঁত বিষ আজিৰ দিনটো কাৰ্যসূচীবিলাক ইমানতে শেষ হ'ল আৰু মানে যিখিনি দেখাব লাগে ভাবিটো দেখালোঁ আৰু আপোনালোকক মানে কি হয় প্ৰতিটো হেৰি কৰিবলৈ দিগদাৰো হৈ যায় যে চ' এতিয়া মানে ভাবিছোঁ আমি অকণমান শুওঁ আৰু খাই বৈও আজৰি হৈ ল'লোঁ মোৰ আৰু এও মানে স্কুল আছে যে চ' শুই থাকোঁ শুই থাকি শুই সোনকালে উঠিব লাগিব নকৰিবা আকৌ সোনকালে শুই উঠিব লাগিব যে চ' সেইকাৰণে সোনকালে শুই যাওঁ আৰু অকণমান চ' আপোনালোকে ভিডিঅ'টো একদম শেষলৈকে চাৰ বাবে আপোনালোকক বহুত বেছি ধন্যবাদ আৰু যিসকলে চেনেলটো নতুন কৰি আছে তেওঁলোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাবলৈ নাপাহৰিব লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব সকলোৱে আৰু বেল আইকনটো টিপি দিব যাতে ভৱিষ্যতে আহিবলগীয়া ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন পাই থাকে চ' বাই বাই ষ্টে টিউন গুড নাইট চুইট ড্ৰিম